প্ৰিয় দৰ্শক, বুজি পাইছোঁ কথাতকৈ গান শুনাই ভাল। কুলাদৰ পৰা বহুত কথা পাতিম, আমি কথা পাতি থাকিম সময়ৰ মাজে মাজে, আৰু গীত কিন্তু শুনিবই লাগিব, কাৰণ এনেকুৱা সময় খুব কমকৈ পাওঁ আমি, খুব তাকৰীয়। আপুনি আপোনাৰ বহুত বহুমূলীয়া সময় দি পেলাই আপুনি আহিছে আমাৰ মাজলৈ, গীত শুনো। এইবাৰ যিটি গীত গাবলৈ ওলাইছোঁ, এই গীতটিৰ ৰচনা প্ৰয়াত সতীশ দাসদেৱ। আকৌ এবাৰ কৈছোঁ, সুন্দৰ। দিগন্ত শইকীয়াই ইমান ধুনীয়াকৈ কোৱা, সুন্দৰ, মোৰ আকৌ ভয় লাগি যায়। ইমান এইটো নিয়মমাফিক আৰু। কিয় এইকাৰণে কৈছোঁ, কাৰণ আমি আমাৰ ধৃষ্টতাই নাই আচলতে আপোনালোকৰ গীতক কোনো ধৰণে, আমি আচলতে কেনেকৈ ৰিয়েক্ট কৰিম সেইটোহে মেইন কথা। শ্ৰদ্ধাৰ বাহিৰে বাকী একো কৰিব নোৱাৰোঁ আচলতে, আমাৰ ৰিয়েকশ্যন নাথাকে। তোমালোকলৈ যথেষ্ট মৰম শ্ৰদ্ধা আছে, শ্ৰদ্ধাৰ কোনো বিনিময় নাই, বেলেগ নাই কথা। দাদাৰ পৰা আশীৰ্বাদহে লাগিব, নিশ্চয় নিশ্চয় আমাৰ আশীৰ্বাদ সদায় থাকিব, শ্ৰদ্ধা আমি দিম, আশীৰ্বাদ দিব সদায় থাকিব, এই বিনিময়টো চলি থাকিব। এইটো মানে আপোনাৰ মানে কি দিয়া নিয়া দিয়া দিয়া কথা পাতিব লগা আছিল আৰু বহুত, কিন্তু সময় একেবাৰে আমাৰ কম। এইখিনি সময়ৰ ভিতৰত আচলতে আপোনাৰ এই বিয়াগুম ব্যক্তিত্বৰ, সাংগীতিক ব্যক্তিত্বৰ পৰা আমি অকণমান হ'লেও যিখিনি শুনিছোঁ বা বুজিছোঁ আৰু ৰাইজে বুজিছে, প্ৰিয় দৰ্শক, নিশ্চয় কিছু কথা আমি গম পালোঁ কুলদাৰ এই বহুমূলীয়া সাংগীতিক এই গোটেই পৰিক্ৰমাটোত। শেষ আৰু এটা সৰু কথা এটা সুধিব খুজিছোঁ ৰাইজৰ হৈ, অসম পৰিক্ষেত্ৰৰ পৰা ওলাই গৈ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আপোনাৰ কাম কৰাৰ বাসনা, যি ইচ্ছা বা হাবিয়াস, তেনেধৰণৰ কিবা এটা অপূৰ্ণ হৈ থাকিল বুলি আপুনি ক'ৰবাত কেতিয়াবা আপোনাৰ হেৰি হয় নেকি, অনুশোচনা হয় নেকি? আশা সবৰে থাকে, হয়,
আশাৰ মাজতে জীয়াই থাকে মানুহবোৰ। ইয়াৰ পৰা মই আজিৰখিনিৰ পৰা যদি মই আৰু বহলভাৱে আৰু যাবলৈ পাওঁ, সেইখিনি মোৰ কাৰণে আশীৰ্বাদবোৰ স্বৰূপ বুলিয়ে ভাবিম। আৰু তাৰ বাবে মই চেষ্টাও কৰিব লাগিব। চেষ্টা কৰিব মানে অবিহনে কোনো সাৰ্থকতা নাই। গতিকে আশা চবৰে থাকে, এই আশাতে তাৰ মাজতো মই কৈছোঁ, তাৰ মাজতো মই এটা কথা কৈছোঁ যে আপুনি যিখিনি অসমীয়া সংগীতক দিছে আপোনাৰ গোটেই ঘটনাবহুল সাংগীতিক জীৱনৰ পৰা, সেইখিনি কিন্তু মানে কোনো কাৰণত একোৰে আমি জুখিবও নোৱাৰোঁ আৰু একোৰে তুলনাও কৰিব নোৱাৰোঁ, সেই কথাটো মই মাজতে কৈ দিছোঁ। তাৰ মাজতো আপোনাৰ নিজৰ উপলব্ধি, আপোনাৰ নিজৰ ক'ৰবাত তেনেকুৱা বোধ হয় নেকি যে মই ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কাম কৰাৰ এটি মানে অসম্পূৰ্ণতা এটা থাকি গ'ল বুলি আপুনি ক'ৰবাত কেতিয়াবা সামনি ঠিক নিদিয়ে? কিন্তু এনেকুৱা কথা নহয় যে মই আৰু কিছু আগুৱাই যাবলৈ নিশ্চয় চেষ্টা কৰিম। ভৱিষ্যতৰ কাৰণে সদায় মই ইয়াতকৈ ভাল কৰাৰ চেষ্টাটো সদায় থাকিব, আৰু সেইটোৱে আজি যদি মই ইয়াত আছোঁ। খুব সুন্দৰ কথা, খুব সুন্দৰ। ভৱিষ্যতৰ কাৰণে সদায় চেষ্টা কৰিব লাগিব, সেইটোৱে আশা। মই অকল ৰাষ্ট্ৰীয় মানে পৰ্যায়লৈ নোযোৱাকৈও আজিখিনিয়ে যদি মোক ঠেলি হেঁচি লৈ যায় ৰাষ্ট্ৰীয় পৰ্যায়লৈ, সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট। খুব সুন্দৰ কথা, মানে শেষ বুলি নাই একো, কেৱল আৰম্ভ আৰু চলি থাকিব লাগে, চলি থাকিব। সেইটো কথাই গম পাইছোঁ কুলদাৰ এই গোটেই আমাৰ যিখিনি নাতিদীৰ্ঘ এটা আলোচনা আমাৰ, আমি আটাই আপোনাক পুনৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আৰু আপোনাৰ সাংগীতিক এই যি অবিৰত যাত্ৰা, এই সাংগীতিক যিটো আপোনাৰ অশ্বদৌৰ, যিটো সেই অশ্বদৌৰ চলি থাকক, সতায়ো পাৰ কৰিও চলি থাকক, আমি তাকে কামনা কৰিছোঁ। আৰু এই আমাৰ এই যিটো ব্যতিক্ৰমী সাংগীতিক অনুষ্ঠান, মই গম পাইছোঁ যথেষ্ট কথা আমি কথা কওঁ, এই যাত্ৰাৰ যে শেষ নাই, হয় ঠিক তেনে এটি গীত মই অকণমান গুণগুণাই দিছোঁ, অকণমান গুণগুণাই দিওঁ। প্ৰিয় দৰ্শক, শ্ৰদ্ধাৰ শিল্পী কুলদাৰ এটি গীতৰ কৰিলে আমি অনুষ্ঠান সামৰিব লাগিব। কুলদা, এই গীতটি কেশমন্ত দেৱী লিখা। আগলৈ যোৱাৰ বৰ